ৰাজহুৱাকে কম লুকাই সুৰকে আৰু ডাৱৰৰ আৰৰ পৰা কাৰ মাৰি বোলে আমিতো মেঘনাথ নহয় কলে মুকলিকে কম আলোচনা কৰিবলৈ দিয়ক আলোচনা কৰিলে যি সিদ্ধান্ত হ'ব আপোনালোকক কমেই মইতো নকওঁ বুলি কোৱা নাই মানে কংগ্ৰেছৰ ফালৰ পৰাতো বিদায় দিয়ে দিছে আপোনালোকে নিজে দেখিছে তেওঁলোকৰ ফালৰ পৰা অলৰেডি বিদায় দিছেই সেইটোতো আৰু আপোনালোকে আলোচনাই কৰিব লগা নাই অলৰেডি তেওঁলোকে বিদায় ইতিমধ্যে দি দিছে তেওঁলোকে আৰু গোটেই কথাটোৱে এইটো প্ৰমাণ কৰিছে যে আচলতে তেওঁলোকক মিত্ৰতাৰ কোনো প্ৰয়োজন নাই এইটোৱে নহয় জানো আৰু আমিতো সকলোৱে পঢ়া শুনা মানুহ পঢ়া শুনা নহ'লেওতো সাধাৰণ জনতায়োতো কথাটো বুজি পাইছে যে তেওঁলোকে ভাবে যে অসমত ৰাজনীতি কৰিবৰ কাৰণে মিত্ৰতাৰ কোনো প্ৰয়োজন নাই কেৱল মাত্ৰ প্ৰয়োজন অহংকাৰ আৰু টকা পইচা মোৰ কথাটো বাদ দিয়ক না আপুনি কিয় কৈ আছে মোৰ কথা মই জনগণৰ কথা কৈ আছো ৰাইজৰ মুখলৈ চাই কৈছো মোৰ কথাটো কিয় আপুনি কৈ আছে বাই বাই মই মোৰ কথা কৈ থকা নাই নহয় মইতো এইটো কৈছো যে মই অপমানিত হোৱাতনো কি লোকচান আছে যদি জাতিৰ স্বাৰ্থ সুৰক্ষিত হয় মইতো আৰু এনেকুৱা মহান নেতা নহয় যে মই দেশখন মই নহ'লে সমগ্ৰ অসম আৰু জাতি নচলিব এইটোতো মই কেতিয়াও কোৱা নাই মই ধূলিকণা মই মানুহৰ মনৰ কথা ক'বলৈ চেষ্টা কৰিছোঁ কেতিয়াবা যদি ভুল হৈছে ৰাইজে দেখুৱাই দিলে শুধৰণি কৰি লৈছোঁ আলোচনা গোটেইবোৰ দেখা পায় কালি আপোনালোকৰ আগত সংবাদ মেল আয়োজন কৰিছোঁ আৰু মই পুংখানুপুংখভাৱে সকলো কথা কৈছোঁ গতিকে এতিয়া আমাৰ ল'ব লগা সিদ্ধান্তটো সামূহিকভাৱে বহুত দল হয়তো নেতা বিভিন্ন ঠাইত আছে অজিত ভূঞা ডাঙৰীয়া শিৱসাগৰত আছে তেওঁলোকৰ দলৰ নেতা আহিব আৰু বেলেগ বেলেগ দলবোৰ বেলেগ বেলেগ ঠাইত আছে তাৎক্ষণিকভাৱে হোৱা কথা গতিকে যিসকল নেতা আহিব তেওঁলোকৰ লগত কথা পাতিম আৰু যি নাহে তেওঁলোকৰো মূল মূল যিসকল সভাপতি আছে বা সম্পাদক আছে তেওঁলোকৰ লগত অভাৰ টেলিফোন কথা পাতি আমি তাত সুস্থিৰ সিদ্ধান্ত ল'ম কংগ্ৰেছেতো আমাকতো ভবাই নাই যে থাকিব লাগিব অলৰেডি তেওঁলোকে আমাক বিদায় দিছে গতিকে তাৰপিছত আৰু কংগ্ৰেছৰ বিষয়ে আলোচনা নহয় চাওক সকলো কথা আলোচনা বিলোচনাৰ মাজেৰে সিদ্ধান্ত ল'ব লাগিব আৰু মই এগৰাকী সাধাৰণ সম্পাদকৰ দায়িত্ব এসময়ত সকলোৱে দিছিলে আছিলোঁ মই এটা দলৰহে সভাপতি প্ৰতিটো দলৰ সামূহিক যিটো সিদ্ধান্ত সকলোৰে সন্মিলিত সিদ্ধান্ত সেইটো আলোচনাৰ পিছতহে ক'ব পাৰি নাইতো আপোনাৰ সকলোৱে জানে দিয়াৰ সময়তো আমাক ফোন কৰি কোৱা নাই এইটো মই ইতিমধ্যে কৈছোঁ আৰু এইবোৰ কথা আপোনালোকে যদিও কৈছে যে আমাক অপমানিত হোৱা নাই নেকি হ'লেও আমি বৃহত্তৰ স্বাৰ্থৰ কাৰণে কৰিছোঁ আপোনালোকৰ আত্মসন্মান বা স্বাভিমান নাই নেকি আছে কিন্তু তথাপিও আমি চাইছোঁ যে 26 চনৰ কাৰণে মূল কথাটো কি সেইটোৰ ভিত্তিত আমি যোৱা কালিৰ পৰা সময় দিয়াৰ পাছতো আল্টিমেটাম দিয়াৰ পাছতো ৰৈয়ে আমি কথাটো বহুত দেৰিলৈকে ৰৈ আছোঁ শেষতো ৰৈয়ে থাকিলোঁ ৰৈ থকাৰ অৱস্থাত নোকোৱাকে তেওঁলোকে ঘোষণা কৰি দিলে তাৰপিছত এইবোৰ কথা আৰু ৰাইজে গম পাইছে গতিকে মই 26ৰ কথা আলোচনাই হোৱা নাই এতিয়া উপনিৰ্বাচন উপনিৰ্বাচনৰ গোটেই কথা বতৰাবোৰ আপোনালোকে দেখিছে গতিকে মই ক'ব লগা নাই আপোনালোকে দেখিছে ৰাইজো জ্ঞানী ৰাইজেও জানে বুজি পাইছে গতিকে ৰাইজকো এবাৰ বিচাৰ কৰিবলৈ দিয়ক নাই সেইবোৰ সকলো কথা ৰাইজে বুজি পাইছে কি হৈছে মই যোৱাকালি আপোনালোকক একদম পুংখানুপুংখভাৱে কৈছোঁ কি ঘটি আছে কি কৰিলে কি নকৰিলে আপোনালোকেও দাৰৰ বাতৰি দ্বাৰা প্ৰচাৰ কৰি আছে তাৰপাছত ৰাইজে নিশ্চয় বুজি পাইছে যে কোনে কি কৰিছে কাৰ ইণ্টেনশ্যন কি কাৰ লক্ষ্য কি ধৰণে কামটো হৈছে সকলো দেখিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ